নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি পেপাৰ 509ৰ পৰা লোৱা গৈছে আৰু আজি আপোনালোকৰ সৈতে আলোচনা কৰিবলগীয়া বিষয়টি হৈছে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞানৰ গুৰুত্ব। দ্য ইম্পৰ্টেন্স অফ ষ্টাডিং পলিটিকেল চায়েন্স এণ্ড ইকনমিক্স এজ এ পাৰ্ট অফ ছ'চিয়েল চায়েন্স। ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞানৰ গুৰুত্বৰ সম্পৰ্কে আলোচনা কৰিবলৈ যোৱাৰ আগতে সৰ্বপ্ৰথমে আমি আলোচনা কৰোঁ আহক সমাজ বিজ্ঞান মানে কি আৰু ইয়াৰ পৰিসৰ। সমাজ বিজ্ঞানে সমাজৰ এক বিশাল পৰিসৰক সাঙুৰি লয়। সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ জড়িত হৈ আছে সমাজৰ বিভিন্ন ক্ষেত্ৰৰ লগত, ভৌগোলিক ক্ষেত্ৰ, ৰাজনৈতিক ক্ষেত্ৰ, অৰ্থনৈতিক আৰু লগতে ঐতিহাসিক। সমাজ বিজ্ঞানে যিহেতু সমাজৰ বিশাল পৰিসৰক সাঙুৰি লয়, গতিকে এই সমাজ বিজ্ঞানৰ গুৰুত্ব অতিকৈ উল্লেখনীয়। সমাজ বিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে আমি শিশুসকলক শিকাবলৈ পাৰোঁ যে সমাজত কেনেকৈ শান্তি শৃংখলা বজাই ৰাখিব পাৰি আৰু লগতে সমাজৰ বিভিন্ন ক্ষেত্ৰসমূহ কেনেকৈ আগুৱাই নিব পাৰি। গতিকে সমাজ বিজ্ঞান অধ্যয়নৰ গুৰুত্ব বিশেষভাৱে উল্লেখনীয়। এতিয়া সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ, সমাজ বিজ্ঞানে যিহেতু সমাজৰ বিশাল পৰিসৰক সাঙুৰি লয়, গতিকে ইয়াৰ ক্ষেত্ৰসমূহো বা ইয়াৰ পৰিসৰো অধিক। কিন্তু আমাৰ বিদ্যালয় পাঠ্যক্ৰমসমূহত বিশেষকৈ ভূগোল বিজ্ঞান, ইতিহাস, ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান এই চাৰিটা বিষয়কে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমসমূহত অন্তৰ্ভুক্ত কৰা হৈছে আৰু প্ৰতিটো বিষয়ৰ নিজা নিজা সুকীয়া উদ্দেশ্য আৰু বৈশিষ্ট্য আছে। সমাজ বিজ্ঞানৰ অন্তৰ্ভুক্ত বিষয়সমূহ ভূগোল বিজ্ঞান, ইতিহাস, ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান। প্ৰতিটো বিষয়ৰ উদ্দেশ্য আৰু বিষয়বস্তুৰ স্বকীয়তা আছে। আনহাতে প্ৰতিটো বিষয়ৰ এনে বিভিন্নতা থাকিলেও তাৰ কিছুমান উমৈহতীয়া বৈশিষ্ট্যও আছে। এটা বিষয়ক বাদ দি আন এটা বিষয়ৰ আলোচনা স্বাভাৱিকতে ফলপ্ৰসূ নহয়। সুস্থ, সবল, শান্তিপূৰ্ণ সমাজ এখন গঢ়িবলৈ প্ৰতিটো বিষয়ৰে অৰ্হতা ভিত্তিক জ্ঞান ছাত্ৰ ছাত্ৰীসকলৰ বাবে নিতান্তই প্ৰয়োজনীয়, কিয়নো ইয়ে তেওঁলোকক ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ়ি তোলাত প্ৰভূত অৰিহণা যোগায়। বিজ্ঞান প্ৰযুক্তিৰে সমৃদ্ধ পৃথিৱীখনক সমাজ বিজ্ঞানৰ আদৰ আৰু গ্ৰহণযোগ্যতা দিনক দিনে বাঢ়ি যাব ধৰিছে। এতিয়া আহক আমি আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টিৰ ওপৰত অলপ আলোচনা কৰোঁ। সৰ্বপ্ৰথমে আমি আলোচনা কৰিবলৈ ওলাইছোঁ ৰাজনীতি বিজ্ঞানৰ গুৰুত্ব। সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ৰাজনীতি বিজ্ঞান অধ্যয়নৰ গুৰুত্ব সম্পৰ্কে তলত উল্লেখ কৰা হ'ল। মানৱ বুৰঞ্জীৰ আকৃতি প্ৰদান কৰাত ৰাজনৈতিক ভাৱধাৰা, মত আৰু অভিপ্ৰায় বিস্তৃতভাৱে অৰিহণা যোগাইছে। ৰাজনীতি বিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে এখন সচেতন সমাজৰ আশা কৰিব পাৰি। নাগৰিক এজনৰ দায়িত্ব আৰু কৰ্তব্য জ্ঞান প্ৰদান কৰে। ৰাজনীতি বিজ্ঞানে চৰকাৰৰ বিভিন্ন ধৰণ আৰু ৰাষ্ট্ৰ এখন কিদৰে পৰিচালিত হয় তাৰ জ্ঞান প্ৰদান কৰে। ৰাজনীতি বিজ্ঞানৰ জ্ঞানৰ অবিহনে ৰাষ্ট্ৰীয় সংহতি, আন্তঃৰাষ্ট্ৰীয় বুজাবুজি আদিৰ বিষয়ে জ্ঞান লাভ কৰিব নোৱাৰি। ৰাজনীতি বিজ্ঞানৰ শিকনে ৰাষ্ট্ৰ আৰু ইয়াৰ সম্বন্ধ, নাগৰিকত্ব, বিভিন্ন পৰ্যায়ত ৰাজনৈতিক প্ৰণালী আৰু ক্ষমতাৰ ভাগ বতৰা আৰু বিতৰণৰ ওপৰত গুৰুত্ব দিয়ে। সামাজিক পৰিস্থিতিৰ লগত চিনাকি কৰাই দিয়ে ৰাজনীতি বিজ্ঞানে। এখন সুস্থ, সবল, গণতান্ত্ৰিক দেশ গঢ় দিয়াত সহায় কৰে ৰাজনীতি বিজ্ঞানে। গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আমি ইতিমধ্যে আপোনালোকৰ সন্মুখত ৰাজনীতি বিজ্ঞানৰ অধ্যয়নৰ গুৰুত্ব সম্পৰ্কে উপস্থাপন কৰিলোঁ। চ' বিভিন্ন গুৰুত্বসমূহৰ ভিতৰত প্ৰধানকৈ আমি ক'ব পাৰোঁ যে ৰাজনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে আমি এজন সুস্থ, সবল, সচেতন নাগৰিক সৃষ্টি কৰিব পাৰোঁ।
যিয়ে নিজৰ অধিকাৰৰ প্ৰতি সচেতন থাকিব, যিয়ে কেনেকৈ ৰাষ্ট্ৰীয় সংহতি আন্তঃৰাষ্ট্ৰীয় বুজাবুজি বজাই ৰাখি চলিব লাগে বা সমাজখনত কেনেকৈ এইবোৰৰ গুৰুত্ব কেনেকুৱা সেই সম্পৰ্কে নিজকে জ্ঞান লাভ কৰিবলৈ সক্ষম হ'ব এই ৰাজনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে। নাগৰিকত্ব মানে কি তেওঁলোকে জ্ঞান লাভ কৰিবলৈ সক্ষম হ'ব ৰাজনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে। ইয়াৰ উপৰিও সমাজত বৰ্তমান সমাজত কেনেকুৱা ধৰণৰ ৰাজনৈতিক পৰ্যায় চলি আছে বা বিভিন্ন ৰাজনৈতিক দলসমূহৰ ভূমিকা কি, চৰকাৰ কেনেকৈ গঠন হয় বা চৰকাৰৰ ভূমিকা কি বা বিৰোধী দলৰ ভূমিকা কি, ৰাজনৈতিক দল মানে কি, আমি ৰাজনৈতিক দলসমূহ কেনেকৈ নিৰ্বাচন কৰা উচিত ইত্যাদি বিভিন্ন বিষয়সমূহ জানিব পাৰি এই ৰাজনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে। গতিকে ৰাজনীতি বিজ্ঞান অধ্যয়নৰ ফলত ছাত্ৰ ছাত্ৰীসকলে নিজকে সচেতন নাগৰিক হিচাপে গঢ়ি তুলি সমাজখনত কেনেকৈ শান্তি আৰু শৃংখলাবদ্ধ বজাই ৰাখিব পাৰি সেই সম্পৰ্কে তেওঁলোকে জ্ঞান লাভ কৰিবলৈ সক্ষম হয় এই ৰাজনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে। গতিকে আমি চমুকৈ ক'ব পাৰোঁ যে ৰাজনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে এখন সুস্থ সবল গণতান্ত্ৰিক দেশ গঢ়ি তুলিব পাৰি য'ত নাগৰিকসকলে নিজৰ মৌলিক অধিকাৰ সম্পৰ্কে সচেতন হ'ব, য'ত তেওঁলোকে ৰাষ্ট্ৰীয় সংহতি মানে কি, আন্তঃৰাষ্ট্ৰীয় বুজাবুজি মানে কি ইত্যাদি সম্পৰ্কে উমান ল'বলৈ সক্ষম হ'ব। এতিয়া ৰাজনীতি বিজ্ঞানৰ অধ্যয়নৰ গুৰুত্ব সম্পৰ্কে আমি অৱগত হ'লোঁ, কিন্তু এই ৰাজনীতি বিজ্ঞানৰ বিষয়সমূহ শ্ৰেণীকোঠাত পঢ়াবলৈ যাওঁতে শিক্ষকজনে কেনেকৈ বিষয়সমূহ উপস্থাপন কৰিব সেই সম্পৰ্কে তেওঁ জনা উচিত। সৰ্বপ্ৰথমে শিক্ষকজনে তেওঁ এটি উপযুক্ত পাঠ পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব। ইয়াৰ পিছত তেওঁ ৰাজনীতি বিজ্ঞানৰ বিষয়বস্তুৰ পাঠ পৰিকল্পনা প্ৰস্তুত কৰোঁতে তেওঁ নিশ্চয় ৰাজনীতি বিজ্ঞানৰ বিভিন্ন বিষয়সমূহৰ সম্পৰ্কে জ্ঞান ল'বই লাগিব আৰু পাঠ পৰিকল্পনা কৰিবলৈ যাওঁতে তেওঁ সৰ্বপ্ৰথমে শিশুৰ মানসিক বয়সৰ লগত সংগতি ৰাখিহে পাঠ পৰিকল্পনা প্ৰস্তুত কৰা উচিত। ইয়াৰ পিছত ধৰি লওক শিক্ষকজনে ৰাজনীতি বিজ্ঞানৰ বিভিন্ন ৰাজনৈতিক দলৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক পঢ়াবলৈ কৈছে। এতিয়া প্ৰশ্ন আহিল যে শিশুসকলক বা ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ তেওঁ মনোগ্ৰাহী কৰি তুলিব বা ৰাজনীতি বিজ্ঞানৰ গুৰুত্ব সম্পৰ্কে শিশুসকলৰ পৰা মনোযোগ আকৰ্ষণ গুৰুত্ব সম্পৰ্কে বুজাবলৈ যাওঁতে শিশুসকলৰ পৰা কেনেকৈ মনোযোগ আকৰ্ষণ কৰিবলৈ তেওঁ সক্ষম হ'ব সেই সম্পৰ্কে তেওঁ জ্ঞান লাভ কৰা উচিত। উপযুক্ত পাঠ পৰিকল্পনাৰ লগতে শিক্ষকজনে এক উপযুক্ত শিক্ষণ পদ্ধতিও ব্যৱহাৰ কৰা উচিত আৰু উপযুক্ত শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰিবলৈ যাওঁতে তেওঁ কেনেকুৱা ধৰণৰ শিক্ষণ সম্পদ বা সমলৰ আয়োজন কৰিব সেই সম্পৰ্কেও তেওঁ জ্ঞান থকা উচিত। এতিয়া ধৰি লওক ৰাজনৈতিক দল পাঠটি পঢ়াবলৈ যাওঁতে তেওঁ যদি বিভিন্ন চাৰ্ট ব্যৱহাৰ কৰে বা বিভিন্ন দৃশ্য শ্ৰাব্য সঁজুলিৰ জৰিয়তে যদি শিশুসকলৰ সন্মুখত বিভিন্ন ৰাজনৈতিক দলসমূহৰ কাৰ্যকলাপসমূহেই হওক বা তেওঁলোকৰ প্ৰতীক চিহ্নসমূহেই হওক তেওঁ শিশুসকলৰ সন্মুখত ছবি আকাৰে উপস্থাপন কৰে তেনেহ'লে নিশ্চয় শিশুসকলৰ মনোযোগ আকৰ্ষণ কৰিবলৈ তেওঁ সক্ষম হ'ব আৰু লগতে ৰাজনীতি বিজ্ঞানৰ গুৰুত্ব সম্পৰ্কেও শিশুসকলক সচেতন কৰাবলৈ তেওঁ সক্ষম হ'ব। গতিকে সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে যেতিয়া ৰাজনীতি বিজ্ঞান অধ্যয়নৰ গুৰুত্ব সম্পৰ্কে শিশুসকলক শিকাবলৈ বা বুজাবলৈ যাব তেতিয়া তেওঁ বিভিন্ন শিক্ষণ পদ্ধতিৰ জৰিয়তে উপযুক্ত পাঠ পৰিকল্পনাৰ জৰিয়তে এই বিষয়টিক অতি মনোগ্ৰাহী আৰু আকৰ্ষণীয় কৰি তুলিবলৈ পাৰিব। এতিয়া আহক আমি আলোচনা কৰোঁ অৰ্থনীতি বিজ্ঞানৰ গুৰুত্ব সম্পৰ্কে। অৰ্থনীতি বিজ্ঞান মানে কি সেই সম্পৰ্কে প্ৰথমে জানি লওঁ আহক। সমাজ বিজ্ঞানৰ এক গুৰুত্বপূৰ্ণ অংগ হ'ল অৰ্থনীতি বিজ্ঞান বা অৰ্থবিজ্ঞান। সমাজ আৰু সমাজৰ অংগ হিচাপে ব্যক্তিৰ আৰ্থিক কাৰ্যাৱলী অধ্যয়ন কৰা সমাজ বিজ্ঞানৰ বিভাগটোৱেই হৈছে অৰ্থবিজ্ঞান বা অৰ্থনীতি। অৰ্থবিজ্ঞান শব্দটো গ্ৰীক শব্দ অইকনমিয়াৰ পৰা অনা হৈছে। অইকছ শব্দটোৰ অৰ্থ হৈছে পৰিয়াল আৰু নমস শব্দৰ অৰ্থ হ'ল নিয়ম। গতিকে অৰ্থবিজ্ঞানক পৰিয়াল বা সমাজ পৰিচালনাৰ নিয়ম বুলি গণ্য কৰা হয়। এতিয়া আহক আমি আলোচনা কৰোঁ অৰ্থবিজ্ঞানৰ প্ৰয়োজনীয়তা সম্পৰ্কে, অৰ্থাৎ সমাজ বিজ্ঞানৰ অংশ হিচাপে
অর্থনীতি বিজ্ঞান অধ্যয়নৰ প্ৰয়োজনীয়তা কিয় বা শিশুসকলক কেনেকৈ লাভান্বিত কৰিব এই অর্থনীতি বিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে সেই সম্পৰ্কে অলপ আলোচনা কৰা যাওক। সুস্থ গণতন্ত্ৰত নাগৰিকৰ সচেতনতা অপৰিহাৰ্য। করদাতা নাগরিক এগৰাকীয়ে নিশ্চয় জানিব খুঁজিব চৰকাৰে কিদৰে ব্যয় কৰে, ব্যয় কৰোঁতে কি নীতি মানি চলে, সংগৃহীত ৰাজহৰ উচিত ব্যৱহাৰ হৈছে নে নাই ইত্যাদি। ব্যাপক আৰু গভীৰ দৰিদ্ৰতাৰ কাৰণসমূহ জনাত সহায় কৰে অৰ্থনীতি বিজ্ঞানৰ অধ্যয়নে। বজাৰত অত্যাৱশ্যকীয় সা সামগ্ৰীৰ মূল্যবৃদ্ধিৰ কাৰণসমূহ জনাত জ্ঞান দিয়ে অর্থনীতি বিজ্ঞানৰ অধ্যয়নে। ইয়াৰ উপৰিও বিশ্বায়ন বা গোলকীকৰণৰ সম্পৰ্কে জ্ঞান লব পাৰি অর্থনীতি বিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে। অর্থনৈতিক বিকাশ মানে কি জানিব পাৰি, পৰিৱেশীয় অর্থনীতি সম্পৰ্কেও অৱগত হ'ব পাৰি। গতিকে অর্থনীতি বিজ্ঞানৰ বিজ্ঞান অধ্যয়নৰ প্ৰয়োজনীয়তা অতিকৈ উল্লেখনীয় বা এই ভাগটোক সমাজ বিজ্ঞানৰ অংশ হিচাপে আমি গুৰুত্ব দি ক'ব পাৰোঁ যে অৰ্থনীতি বিজ্ঞান অধ্যয়নৰ জৰিয়তে শিশুসকলক অৰ্থনৈতিকভাৱে সচেতন কৰি তুলিব পাৰি, অৰ্থনৈতিক বিকাশ মানে কি তেওঁলোকক শিকাব পাৰি, পৰিৱেশীয় অৰ্থনীতি সম্পৰ্কেও তেওঁলোকক অৱগত কৰাব পাৰি, বা বিভিন্ন উৎপাদন বিতৰণ ভাগ বতৰা ইত্যাদি মুদ্ৰাস্ফীতি ইত্যাদি বিভিন্ন জ্ঞানৰ উমান দিবলৈ সক্ষম কৰিব পাৰি এই অৰ্থনীতি অধ্যয়নৰ জৰিয়তে। এতিয়া অৰ্থনীতি বিজ্ঞানৰ পৰিসৰ সম্পৰ্কে কিছু আলোচনা কৰা যাওক। অৰ্থনীতি বিজ্ঞানৰ পৰিসৰে সমাজ বিজ্ঞানৰ আৰ্থিক কাৰ্যকলাপসমূহক সামৰি লয়, যেনেকৈ ভোগ কাৰ্য। আমাৰ অভাৱ দূৰ কৰাৰ কাৰ্যকলাপেই হৈছে ভোগ। ভোগ কাৰ্যৰ লগত জড়িত বিধিসমূহ, ভোক্তাৰ ভাৰসাম্য ইত্যাদিৰ অধ্যয়ন অৰ্থনীতি পৰিসৰৰ অন্তৰ্ভুক্ত। ইয়াৰ পিছত আহক আমি আলোচনা কৰোঁ উৎপাদন। উৎপাদন মানে কি? উপযোগী সামগ্ৰী অথবা সেৱাৰ সৃষ্টিয়ে হৈছে উৎপাদন। উৎপাদনৰ চাৰিটা উপাদান যেনে ভূমি, শ্ৰম, মূলধন আৰু সংগঠনৰ উপৰি উৎপাদনৰ বিধি, উৎপাদনৰ ভাৰসাম্য, আৰ্থিক অৱস্থা ইত্যাদি সম্পৰ্কে অৰ্থবিজ্ঞানত আলোচনা কৰা হয়। ইয়াৰ পিছত আহিল বিতৰণ, যাক আমি ইংলিছত কওঁ ডিষ্ট্ৰিবিউচন। সামগ্ৰীৰ উৎপাদন কাৰ্য সম্পাদন কৰাৰ পাছত ইয়াক উপভোক্তাৰ মাজত বিতৰণ কৰিলেহে ভোগ কাৰ্য সম্ভৱ হৈ উঠিব। বিতৰণ প্ৰক্ৰিয়া যাতে সঠিক হয় তাৰ বাবে যিবোৰ নীতি বা তত্ত্ব অনুসৰণ কৰাৰ প্ৰয়োজন, সেই সকলোবোৰ তত্ত্ব বিতৰণৰ বিষয়ৰ মাজত আলোচনা কৰা হয়। ইয়াৰ পিছত অৰ্থনীতি বিজ্ঞানৰ পৰিসৰ হিচাপে মুদ্ৰাৰ কথা ক'ব পাৰি। দ্ৰব্যৰ প্ৰত্যক্ষ বিনিময় প্ৰথাৰ অসুবিধাসমূহ আঁতৰাই বিনিময় ব্যৱস্থাক সৰলতা প্ৰদান কৰাৰ বাবেই মুদ্ৰাৰ সৃষ্টি হৈছিল। মুদ্ৰাৰ ভূমিকা, মুদ্ৰাৰ কাৰ্যাৱলী আৰু প্ৰকাৰ ইত্যাদিৰ বিষয়ে আলোচনা অৰ্থনীতি পৰিসৰৰ এক উল্লেখযোগ্য অংশ। ইয়াৰ পিছত আহক আমি আলোচনা কৰোঁ বিনিময়ক অৰ্থনীতি বিজ্ঞানৰ পৰিসৰ হিচাপে। কোনো ব্যক্তি বা অঞ্চল বা দেশে লাগতিয়াল প্ৰতিবিধ সামগ্ৰী নিজে উৎপাদন কৰি ল'ব নোৱাৰে। এনে ক্ষেত্ৰত ব্যক্তি, অঞ্চল আৰু দেশৰ মাজত বিনিময়ৰ আৱশ্যক হয়। সেয়েহে দেশীয় বাণিজ্য আৰু আন্তৰ্জাতিক বাণিজ্যৰ জৰিয়তে দেশীয় আৰু আন্তৰ্জাতিক বিনিময় হয়। অৰ্থনীতিত এই দুয়ো প্ৰকাৰৰ বিনিময়ৰ বিষয়ে আলোচনা কৰা হয়। ইয়াৰ পিছত আহক আমি আলোচনা কৰোঁ অৰ্থনীতি বিজ্ঞানৰ পৰিসৰ হিচাপে আয়। জনমূৰি আয়, ৰাষ্ট্ৰীয় বা জাতীয় আয়, ইয়াৰ বৃদ্ধি তথা বিতৰণ, অৰ্থনৈতিক কল্যাণৰ লগত ইয়াৰ সম্পৰ্ক আলোচনা কৰাটো অৰ্থনীতিৰ পৰিসৰ অন্তৰ্গত। এতিয়া আহক আলোচনা কৰোঁ আমি ৰাজস্ব বা ৰাজহুৱা বিত্ত বিজ্ঞান। চৰকাৰী আয়, চৰকাৰী ব্যয় আৰু চৰকাৰী ঋণৰ আলোচনাই হৈছে ৰাজহুৱা বিত্ত বিজ্ঞান। ইয়াৰ পিছত আহিল কল্যাণকামী অৰ্থনীতি। অৰ্থাৎ কল্যাণকামী অৰ্থনীতি মানে কি? কেৱল ভোগ কাৰ্য,
উৎপাদন তথা বিতৰণেই অৰ্থনীতিৰ মূল বিষয়বস্তু হ'ব নোৱাৰে। এনেবোৰ কাৰ্যৰ লগত ব্যক্তি তথা সমাজৰ কল্যাণৰ দিশটো মন কৰিব লাগিব। অৰ্থনীতিবিদ এ চি পিগু, উইলফ্রেড পেৰেট, হিক্স, অমর্ত্য সেন আদিয়ে কল্যাণকামী অর্থনৈতিক জনপ্রিয় কৰি তুলিছে। ইয়াৰ পিছত আহক আমি আলোচনা কৰোঁ পৰিৱেশীয় অর্থনীতি মানে কি, অর্থাৎ পৰিৱেশীয় অর্থনৈতিক অর্থনীতি বিজ্ঞানৰ পৰিসৰৰ ভিতৰত কিয় অন্তৰ্ভুক্ত কৰা হৈছে। এহাতে যেনেকৈ অর্থনৈতিক উন্নতি ক্ষিপ্ৰতৰ কৰাৰ অর্থে ঔদ্যোগিকৰণৰ ওপৰত অধিক মনোনিবেশ আৰু আনহাতে পাৰিপাৰ্শ্বিকতাৰ ভাৰসাম্য বিনষ্টই পৃথিৱীৰ সমাজবিজ্ঞানীসকলক অধিক চিন্তান্বিত কৰি তুলিছে। এনে ক্ষেত্ৰত পাৰিপাৰ্শ্বিকতাৰ ভাৰসাম্য কিদৰে ৰক্ষা কৰিব পাৰি, সেই উদ্দেশ্যে পাৰিপাৰ্শ্বিকতাৰ অধ্যয়ন অৰ্থনীতি বিষয়ত অন্তৰ্ভুক্ত কৰা হৈছে। এই সংযোজনে অৰ্থনীতি বিষয়ক এক নতুন মাত্ৰা প্ৰদান কৰিছে। অৱশেষত আহক আমি আলোচনা কৰোঁ অৰ্থনীতি বিজ্ঞানৰ পৰিসৰৰ ভিতৰত দক্ষতা। সীমিত সম্পদৰাজিক দক্ষতাপূৰ্ণ ব্যৱহাৰৰ যোগেদি সমাজ গঠন কৰাটো অৰ্থনীতিৰ মূল বিষয়। এই সীমিত সম্পদৰাজি দক্ষতাপূৰ্ণ ব্যৱহাৰৰ যোগেদি উৎপাদন প্ৰক্ৰিয়াৰ দ্বাৰা ত্বৰান্বিত কৰিব পাৰিলেহে মানৱ সমাজৰ কল্যাণ হ'ব। গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, অৰ্থনীতি বিজ্ঞানৰ পৰিসৰ হিচাপে সমাজ বিজ্ঞানৰ আৰ্থিক কাৰ্যকলাপসমূহক সাঙুৰি লোৱা বিভিন্ন বিষয়সমূহৰ সম্পৰ্কে আপোনালোকৰ সন্মুখত উপস্থাপন কৰা গ'ল। বিভিন্ন পৰিসৰসমূহৰ ভিতৰত আজি আমি আপোনালোকৰ সৈতে আলোচনা কৰিলোঁ ভোগ কাৰ্য, উৎপাদন, বিতৰণ, বিনিময়, মুদ্ৰা, আয়, ৰাজস্ব বা ৰাজহুৱা, বিত্ত বিজ্ঞান, কল্যাণকামী অৰ্থনীতি, পৰিৱেশীয় অৰ্থনীতি আৰু দক্ষতা সম্পৰ্কে। ইয়াৰ উপৰিও অৰ্থবিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে শিক্ষাৰ্থীসকলে জনসংখ্যা বৃদ্ধিৰ সমস্যাসমূহ, নিবনুৱা সমস্যাৰ কাৰণসমূহ, মুদ্ৰাস্ফীতি, ইয়াৰ কাৰণ, প্ৰভাৱ আৰু নিয়ন্ত্ৰণৰ উপায়সমূহৰ বিষয়ে জানিবলৈ সক্ষম হ'ব। মানুহৰ নিম্নতম প্ৰয়োজনসমূহ অন্ন, বস্ত্ৰ, বাসস্থান আৰু বস্ত্ৰৰ বিষয়ে জ্ঞান আহৰণ কৰাৰ বাবে অৰ্থনীতি বিজ্ঞানৰ অধ্যয়ন প্ৰয়োজনীয়। মূল্যবোধৰ বিকাশ সাধনতো সহায় কৰে অৰ্থনীতিৰ জ্ঞানে। এতিয়া আহক আমি আলোচনা কৰোঁ অৰ্থনীতি বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বা অৰ্থনীতি বিজ্ঞানৰ অধ্যয়নৰ প্ৰয়োজনীয়তাসমূহ শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যাওঁতে শিক্ষকৰ ভূমিকা কেনে হোৱা উচিত, উপযুক্ত পাঠ পৰিকল্পনাৰ প্ৰস্তুতকৰণ, বিষয়বস্তুৰ ওপৰত স্পষ্ট জ্ঞান, ছাত্ৰ ছাত্ৰীৰ সামৰ্থ্যতা, ৰুচি অভিৰুচিসমূহ চিনাক্তকৰণ কৰা, ব্যক্তি স্বাধীনতা প্ৰদান কৰা, নিৰীক্ষকৰ ভূমিকা পালন কৰা, সজাগতা আৰু সচেতনতাৰ ভাৱ বৃদ্ধি কৰা, উপযুক্ত শিক্ষণ পদ্ধতি আৰু বিভিন্ন শিক্ষণ সম্পদসমূহৰ ব্যৱহাৰ কৰা, সেৱা কাৰ্যৰ প্ৰতি আগ্ৰহী কৰি তোলা। গতিকে অৰ্থনীতি বিজ্ঞানৰ প্ৰয়োজনীয়তা সম্পৰ্কে আমি নুই কৰিব নোৱাৰোঁ। সমাজত যেনেকৈ শান্তি শৃংখলা বজাই ৰাখিবলৈ এজন সচেতন নাগৰিকৰ প্ৰয়োজন, সেই সচেতন নাগৰিকজন কেৱল ৰাজনৈতিকভাৱে সচেতন হ'লে নহ'ব, তেওঁ অৰ্থনৈতিকভাৱেও অৰ্থাৎ অৰ্থনৈতিক আৰ্থসামাজিক পৰিৱেশৰ বিষয়েও তেওঁ জ্ঞান থাকিব লাগিব। অৰ্থাৎ সমাজ এখনৰ লগত উৎপাদন, ভোগ কাৰ্য, বিনিময়, বিতৰণ, মুদ্ৰাৰ ধাৰণা, পৰিৱেশীয় অৰ্থনীতি, দক্ষতা অৰ্থাৎ আমাৰ সম্পদসমূহক, যিবোৰ সীমিত সম্পদ সেই সম্পদসমূহক আমি কেনেকৈ উপযুক্ত ব্যৱহাৰ কৰিব পাৰোঁ বা ভৱিষ্যতৰ প্ৰজন্মও যাতে সেই সম্পদসমূহৰ পৰা লাভৱান হয়, সেই সম্পৰ্কেও জ্ঞান দিবলৈ সক্ষম কৰাই কেৱল অৰ্থনীতি বিজ্ঞানৰ অধ্যয়নে। গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে যেনেকৈ ভূগোল বিজ্ঞানে ভৌগোলিক অৱস্থিতিৰ বিষয়ে জ্ঞান দিয়াত সক্ষম কৰায়, ইতিহাসৰ অধ্যয়নে শিশুসকলক বা ছাত্ৰ ছাত্ৰীসকলক অতীতৰ জ্ঞানক আধাৰ হিচাপে লৈ বৰ্তমানটোক সুস্থ সবল কৰিবলৈ শিকায়, ঠিক সেইদৰে ৰাজনীতি বিজ্ঞানৰ অধ্যয়নে সচেতন নাগৰিক সৃষ্টি কৰাত অৰিহণা যোগায়, ঠিক সেইদৰে অৰ্থনীতি বিজ্ঞানৰ অধ্যয়নৰ ফলত ছাত্ৰ ছাত্ৰীসকলে আৰ্থসামাজিকভাৱে জ্ঞান লাভ কৰিবলৈ সক্ষম হয়, পৰিৱেশত কেনেকৈ অৰ্থনৈতিক সামঞ্জস্যতা বজাই ৰাখিব পাৰি সেই সম্পৰ্কে তেওঁলোকে
অবগত হয়। গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে আমি অৰ্থনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞান, ভূগোল বিজ্ঞান আৰু ইতিহাসৰ ভূমিকা উল্লেখনীয় বুলি ক'ব পাৰোঁ আৰু এটা বিষয়ক বাদ দি আনটো বিষয়ৰ অধ্যয়ন আমি আশা কৰিব নোৱাৰোঁ। গতিকে সমাজ বিজ্ঞানক আমি এক সংহত পাঠ্যক্ৰমৰ বিষয় হিচাপে আমি স্বীকৃতি দিব পাৰোঁ, কিয়নো সমাজ বিজ্ঞানৰ অধ্যয়নে সাঙুৰি লয় সমাজৰ এক বিশাল পৰিসৰক। সমাজ বিজ্ঞানৰ অধ্যয়নে ছাত্ৰ ছাত্ৰীসকলক সক্ষম কৰাই কেনেকৈ সমাজত শান্তি আৰু শৃংখলা বজাই ৰাখিব পাৰি, সমাজৰ বিভিন্ন ঐতিহাসিক সমলসমূহ কেনেকৈ আমি সংৰক্ষণ কৰিব লাগে, পৰিৱেশৰ প্ৰতি সজাগতা সৃষ্টি কৰাৰ লগতে ভৌগোলিক পৰিস্থিতি কেনেকৈ নিয়ন্ত্ৰিত কৰিব পাৰি বা বিভিন্ন প্ৰাকৃতিক বা মানৱজড়িত সমস্যাসমূহ কেনেকৈ সমাধান কৰিব পাৰি বা সেই সমস্যাসমূহৰ উদ্ভাৱনৰ কাৰণ কি ইত্যাদি বিভিন্ন জ্ঞানৰ উমান ল'বলৈ, জ্ঞানৰ ভাণ্ডাৰ বৃদ্ধি কৰিবলৈ, গোটেই পৃথিৱীখনক জানিবলৈ সক্ষম কৰায় সমাজ বিজ্ঞানৰ অধ্যয়নে। গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ভূগোল বিজ্ঞান, ইতিহাস, অৰ্থনীতি বিজ্ঞান আৰু ৰাজনীতি বিজ্ঞানৰ ভূমিকা অতিকৈ উল্লেখনীয়। গতিকে এই ক্ষেত্ৰত শিক্ষকে এক বিশেষ ভূমিকা পালন কৰা উচিত। ধৰি লওক এতিয়া ৰাজনীতি বিজ্ঞানৰ বিষয়সমূহ তেওঁ পঢ়াবলৈ যাওঁতে কেনেকুৱা ধৰণৰ শিক্ষণ সম্পদ ব্যৱহাৰ কৰিব বা কি শিক্ষণ পদ্ধতিৰ জৰিয়তে শ্ৰেণীকোঠাটো অতিকৈ মনোগ্ৰাহী কৰি তুলিব সেই সম্পৰ্কেও তেওঁ অৱগত হ'ব লাগিব। ইয়াৰ উপৰিও অৰ্থনীতি বিজ্ঞানৰ বিষয়সমূহ পঢ়াবলৈ যাওঁতে শিক্ষণ পদ্ধতি হিচাপে আমি সমস্যা সমাধান পদ্ধতিক ব্যৱহাৰ কৰিব পাৰোঁ, প্ৰকল্প পদ্ধতিক ব্যৱহাৰ কৰিব পাৰোঁ, পৰ্যবেক্ষণ পদ্ধতি ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াৰ উপৰিও আমি ক্ষেত্ৰ দৰ্শনো শিক্ষণ পদ্ধতি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ আৰু লগতে বিভিন্ন প্ৰদৰ্শনীমূলক অনুষ্ঠানৰো আয়োজন কৰিব পাৰে এই অৰ্থনীতি বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ যাওঁতে। নিবনুৱা সমস্যাৰ কাৰণ, দৰিদ্ৰতাৰ কাৰণ, মুদ্ৰাস্ফীতি বা বিনিময় প্ৰথা ইত্যাদি বিভিন্ন বিষয়সমূহ বিভিন্ন চাৰ্ট, মডেল ইত্যাদিৰ জৰিয়তেও শিশুসকলৰ সন্মুখত শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে উপস্থাপন কৰিব পাৰে। যেনেকৈ উপযুক্ত পাঠ পৰিকল্পনা তেওঁ প্ৰস্তুত কৰি লৈ যায়, সেই উপযুক্ত পাঠ পৰিকল্পনাত এই বিষয়েও অৱগত উল্লেখ থকা উচিত যে কেনেকুৱা ধৰণৰ শিক্ষণ পদ্ধতি বা শিক্ষণ সম্পদৰ জৰিয়তে তেওঁ ছাত্ৰ ছাত্ৰীসকলক আকৰ্ষিত কৰি তুলিব আৰু অৰ্থনীতি বিজ্ঞান আৰু ৰাজনীতি বিজ্ঞান অধ্যয়নৰ ফলত ছাত্ৰ ছাত্ৰীসকল কেনেকৈ লাভৱান হ'ব সেই সম্পৰ্কেও আজি পাঠদান কাৰ্যসূচীত আপোনালোকক অৱগত কৰোৱা হৈছে। গতিকে এই বিষয়সমূহ যেতিয়া আমি শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যাম তেতিয়া সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে আমি সকলোখিনি কথা মনত ৰাখি সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ নিৰ্ধাৰিত লক্ষ্যসমূহ আগত ৰাখি প্ৰতিটো বিষয়ৰ উদ্দেশ্য যাতে সফল কৰিবলৈ সক্ষম হওঁ সেই সম্পৰ্কে প্ৰত্যেকজন শিক্ষক বা শিক্ষয়িত্ৰী সজাগ হোৱা উচিত। অৱশেষত আজিৰ পাঠদান কাৰ্যসূচীৰ সামৰণিত ইয়াকেই ক'ব পাৰোঁ যে সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন জ্ঞানৰ ভাণ্ডাৰসমূহৰ জৰিয়তে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ নিৰ্ধাৰিত লক্ষ্যসমূহ আমি কাৰ্যকৰী কৰিব পাৰোঁ। গতিকে শিশুসকলৰ জ্ঞানৰ ভাণ্ডাৰ বিস্তাৰিত কৰাৰ ক্ষেত্ৰত সমাজ বিজ্ঞানৰ অধ্যয়নে বিশেষভাৱে সহায় কৰে। গতিকে এই জ্ঞানৰ ভাণ্ডাৰসমূহক যাতে আমি সমাজৰ ধনাত্মক দিশত ব্যৱহাৰ কৰিব পাৰোঁ এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে যাতে এক গুৰুত্বপূৰ্ণ নিৰীক্ষকৰ ভূমিকা পালন কৰে আৰু লগতে শিশুসকলক ব্যক্তি স্বাধীনতা দি তেওঁলোকক বিভিন্ন শিক্ষণ পদ্ধতিৰ জৰিয়তে বিভিন্ন কৰ্মত নিয়োগ কৰাই সমাজ বিজ্ঞানৰ প্ৰত্যেকটো বিষয়ৰ গুৰুত্ব সম্পৰ্কে যাতে শিশুসকলক সম্পূৰ্ণ স্পষ্ট জ্ঞান দিবলৈ প্ৰত্যেকজন শিক্ষকেই সফল হয়। ধন্যবাদ।